এনেকে নহয় কুলিছ হয় জানি কেনে কি কৈছে নমস্কার সিমিল চাপৰি বুৱাৰী গীতিমণি ব্লগছৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আহিলোঁ জোনাইলে মাৰ ঘৰলৈ ভতিজা ল'ৰা এইফালে আমাৰ দিয়াঞ্চ প্ৰীতমৰ আজি বাৰ্থডে এইফালে পূৰা ৰেডি কৰি আছে ধুনীয়াকৈ দেখাই যাম হেপি বাৰ্থডে কৰিবা ডাঙৰকৈ কৈ দিয়া কি কৰিবা কি কৰিবা ইফালে মাকে ধুনীয়াকে এফালে চাকি ধূপ জ্বলাই আছে এইফালে হৈ গল বাৰ্থডে কেক বাৰ্থডে খাবলৈ আহিছা বা কেক চে এইফালে গুণগুণ গুণগুণ আৰু এইফালে ধুনীয়াকৈ এইবোৰ একদম বেলুন চেলুন লগাই একদম টিপটপ এতিয়া আমাৰ দিয়াঞ্চ প্ৰীতমে কেক কাটিব হাই কৈ দিয়া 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 বেটা আই ককাক মাতিব লাগিব না বেটা এইফালে আমাৰ পৰশমণি এইফালে চবে কেক কাটিবলৈ আহিছে এতিয়া কেক আজি দিয়াঞ্চ প্ৰীতমৰ দুবছৰ ইয়াত ধুনীয়াকৈ লিখি দিছে এইটো একদম দিয়াঞ্চ ডৰিমন কেক এইফালে ধুনীয়াকৈ চাকি ধূপ জ্বলাই ল'লে এইফালে আমাৰ পৰিয়ালৰ সদস্যবোৰ একদম লাইন লাইনকৈ চবে কেক কটা ইতিমধ্যে শেষ হৈ গ'ল এইবিলাক চব এতিয়া কেক খাবলৈ ৰৈ আছে দেই খুৱাই দিলে বাবা এইফালে হব হব তাৰ আজি মনটো বেয়া দেখা মানুহ ন পাপাক খুৱাই দিয়ে বেটা মুখত সানিবলৈ কাটে এইটোৱে গম পোৱা নাই দেই বাপু অই বাপু আজিকালি মুখত কি কেকটো সানিবলৈ কাটে নেকি খাবলৈ নহ'লে অকল মুখতে সানে মানুহবিলাক আজিকালি ন
ধুনিয়াকে আমার বাচ্চা পার্টি একদম খাই আছে আর এফেলে আমার মামুনি বাই আগর ভিডিও দেখিছে ধুনিয়াকে বিলাই আছে রাতিপা কেটা আহিলি করেছো হিন বনাবলে নটা বাজাত আহিল না কি কি বনালি করে আর মাংস বনালি ন টেস্ট করে চাব লাগবে তারপর কম আর কেনকা হয়েছে কি লাগিব একো নালাগে রঞ্জু স্মার্ট আক ছোৱালীজনী ন কি লাগিব গুনগুন একো নালাগে এই ফালে গুনগুন রুটি লাগে ডুনডুন হন মাইনা তুমি লাগে টুলটুল একদম মজাকে ফুলা ফুলা লুচি বনাই আছে বয় এফালে একদম ধুনীয়াকে কেইটা বজাৰ বনাই আছিলে লুচিখিনি এটামান বজাৰ পৰা বনাইছো দেই এটামান বজাব ন ধুনীয়াকে লুচি বনাই আছে বাৰ্থডে যে এইখিনি লুচি আৰু এইফালে খুৰীহঁতে বেলি আছে ধুনীয়াকে দেখাম আৰু এইফালে আমাৰ বালি কাপলা একদম গোল গোল মোহো গোল গোল ৰুটি কিয় বনাব লাগে বেকাতে হলে কি পেটত নাযাব নেকি ধুনীয়া গোল গোল আৰু এতিয়া খুৰীহঁতক মায়ে দিলেহি পায়স আৰু কেক আৰু মই এতিয়া যাওঁ লাল চাহ বনাবলৈ বালিকা কেক খাইছে ডলিবই ভাজি আছিলে আৰু এতিয়া ককাকে দেউতাই ভাজি আছে লুচি নাতিয়েকৰ বাৰ্থডে ককাকে লুচি বনাই আছে তার একটু গিফট বিরাট পছন্দ হয়েছে কি হয়েছে তো ভয় কথা কবই ভয় লাগিছে মাম্পি কই দিয়া কি হবে ইউ ব্রো এটো কেন বা গিফট আনিলে বাৰু কথা কবই ভয় লাগিছে ইউ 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 মামনি বাই অথনি পাগল বিলনীয়া কামটোকে কৰি আছে কেনে কৈছে দেখা চৰাটো আকৌ এবাৰ কৈ দিয়া মোৰ ভতিজা দিয়াঞ্চ প্ৰীতমৰ বাৰ্থডে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিলোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে চাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশ্যন বেলটো অল কৰি দিব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ বাই বাই লাভ ইউ অল